Duke 250 যদি ইন্টারেস্টেড হয় এনেকুৱা ব্রেন নিউ কন্ডিশন এখন চলিছে মাত্র 8000 কিলোমিটার চলা 2022 এক বছর পুরনি মাত্র 12000 চলিছে এন্টর কর ব্ল্যাক প্যান্থার 13000 চলিছে 2022 এন্টর 15000 টাকা অ্যাক্টিভা জেনেকে আছে এনেকে লৈ যাব কাগজ পাটি মিলি পেলে কছ দাম 130000 লব পারিব এখন আয়রন পাই ফি3 2021 যাও এখন 85000 লৈ যাব পারিব এনএস 200 এবিএস মাত্র চলিছে 20000 কিলোমিটার রেড এন্ড হোয়াইট গ্রাফিক্স 4000 চলা এনএস 16 4000 চলা পালসার 150 যদি ইন্টারেস্টেড হয় আহক 2022 বিএসসি লৈছো এখন নহয় দুখন আর দুই এখন 2023 এখন 5 মাহ হওয়া এখন 8 মাহ হওয়া ব্ল্যাক কালার যেনেকে আছে হেনেকে যদি লৈ যায় 35000 লৈ যাব পারিব বিএস 6 মেস্ট্রো তো মই আছো এতিয়া ডিলারত পিছফালে চাই লোক ব্যানার মাল আছে হাইওয়ে অটো অপনতা আছিল ডিলার এটা খোলা তো হেনকা ধরনের একটা কব গেলে সরু সুরা একটা আরম্ভণি বাকি আপনার ফুল সাপোর্ট পাইছো লাস্ট ভিডিওটো বহুত রেসপন্স পাইছো ভাবা নাছিল ইমান রেসপন্স পাম বলে ইমান সোনকালে তো তার কারণে বহুতে কৈছিল দাদা স্টক আনক আর স্টক আনক আর ভিডিও বনাক তো চাও স্টক আর স্টক ভরপুর করে দিয়েছে এনেকা নয় যে চারিখন পাঁচখন বাইকে দিয়ে আরম্ভণি করছো তো চাও আপনার কারণে মন পছন্দর মানে ইয়াতে মই আজি আপনার 15000 পৰা গাড়ী দিম 15000 পৰা গাড়ী একদম আপ টু 120000 লৈকে গাড়ী আছে আজিৰ ডেটত মোৰ তাতে আৰু আপোনালোক কৈ দিওঁ যদি KTM বিচাৰিছে কোনোবাই Duke 250 আছে মই দেখাই আছোঁ একদম দাম বেছি হ'ব বাৰু কিন্তু কথাটো কৈছোঁ বহুতে বিচাৰেতো বাকী যদি মোৰ চেনেলটোত পোন প্ৰথমবাৰ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি যাব আৰু যদি ভিডিঅ'টো ফেচবুকত চাই আছে পেজটো লাইক এণ্ড ফ'ল' কৰি যাব খুলি থাকে সেইটো চাওক এক্সেল কেয়াৰ হস্পিটেল আৰু এইখন বৰাগাঁও ফ্লাইঅভাৰ তো বৰাগাঁও ফ্লাইঅভাৰখনৰ পৰা নামিয়ে আপোনালোকে লেফ্ট চাইডে চাব এইফালে এইফালে আগত যাব নালাগে তেল ডিপো এটা পায় চাইকেলৰ দোকান এখন আছে এইখিনি যাব নালাগে এই বাইলেন যদি সোমাই যাব হাইৱে অটোৰ চাইনবোৰ্ড মাৰা আছে ইয়াতে চাওক চাইনবোৰ্ড লিখা আছে পুৰণি বাণিজ্যিক গাড়ী বেচা কিনা হয় এইটোৱে আমাৰ ডিলাৰটো এড্ৰেছটো লোকেশ্যনটো এইটোৱে জাষ্ট এক্সেল কেয়াৰ অপজিটত পাৰ হ'ব আৰু এইফালেদি সোমাই যাব এইফালে হ'ল জালুকবাৰী জালুকবাৰীৰ পৰা 2 কিলোমিটাৰ আৰু এইফালে হ'ল খানাপাৰা খানাপাৰাৰ পৰা 10 কিলোমিটাৰ এইখিনি লোকেশ্যন হ'ল এড্ৰেছটোৰ আৰু গুগল মেপত লোকেশ্যন ফোন নম্বৰ গোটেইকেইটা দিয়া আছে জাষ্ট কল কৰি বিন্দাছ আহি যাওক মন পচন্দৰ গাড়ী আপোনালোকৰ মই বিচাৰি উলিয়াই দিম আপোনালোকক যি গাড়ীয়ে বিচাৰে আপোনালোকে মোৰ এই চেনেলৰ যোনে আগৰ পৰা জড়িত আছে তেখেতসকলক বহুত বহুত ধন্যবাদ কাৰণ বহুতৰ বহুত মৰম আৰু ছাপৰ্ট পাইছোঁ তাৰ কাৰণেহে আজি এনেকুৱা এটা ষ্টেপ ল'বৰ কাৰণে সাহস কৰিছোঁ আৰু এতিয়া বাক্সাৰ পৰা ওদালগুৰিৰ পৰা বঙাইগাঁৱৰ পৰা ধুবুৰীৰ পৰা বহুত মৰম পাইছোঁ তাৰ কাৰণে বহুত ধন্যবাদ ইফালে জাগীৰত মৰিগাঁৱৰ পৰা বহুত মৰম আহিছে তো বহুত বহুত ধন্যবাদ এইবোৰৰ কাৰণে তো আজি ভিডিঅ'টো বনাওঁ ষ্টাৰ্ট কৰোঁ নেকি এখন এখন বাইক লৈ বাকী মোবাইল নম্বৰ যদি কোনোবাই বিচাৰিছে স্ক্ৰীণত আহি আছে ফোন নম্বৰটো কিন্তু পজ কৰি ফোন নম্বৰটো লৈ লওক ডিছক্ৰিপশ্যনত দিয়া আছে মোবাইল নম্বৰ এড্ৰেছ তাত যাই ল'ব পাৰে এড্ৰেছটো মই কৈ দিওঁ এবাৰ আপোনালোকক গুৱাহাটী বৰাগাঁও তেতেলীয়া এক্সেল কেয়াৰ হস্পিটেলখন গুগল মেপত টাইপ কৰিলেও পাব হাইৱেটো বুলি তাৰ বাহিৰে আপুনি যদি এক্সেল কেয়াৰ হস্পিটেললৈকে আহে গুৱাহাটী বৰাগাঁৱৰ তাৰ ঠিক অপজিটত আছে আমাৰ ডিলাৰটো আৰু এই ডিলাৰত আপুনি বৰ্তমান গোটেইখিনি গাড়ীয়ে পাই যাব ভিডিঅ'টো দুৰ্গা পূজাৰ আগত আহি আছে স্পেচিয়েল দুৰ্গা পূজাৰ গিফ্ট চবে কয় দাদা গিফ্ট কি আছে দুৰ্গা পূজা আহি আছে ছিজন টাইম ভিডিঅ' এটা বনাওক তো দুৰ্গা পূজাৰ স্পেচিয়েল এটা হেলমেট প্ৰতিখন বাইকৰ লগতে যি বাইক কিনক কম দামী হওক দামী হওক বুলি কথা নাই আৰু তেল 500 ৰুপিছৰ তেল ফ্ৰী 500 টকাৰ তেল 500 টকাৰ তেল ভৰালে কি হ'ব আপুনি ঘৰত যোৱাৰ টেনশ্যন নাই আপুনি ধুবুৰীৰ পৰাই নাহক বা ক'ৰবাৰ পৰাই নাহক বাইকখন আপোনাৰ ঘৰলৈকে যাব মোৰ তেলৰ খৰচা তো 500 টকাৰ তেল ফ্ৰী আপোনালোকৰ লগতে এটা হেলমেট দিম মোৰ ফালৰ পৰা পূজাৰ উপহাৰ যদি ইণ্টাৰেষ্টেড আছে বাইক কিনাত ছেকেণ্ড হেণ্ড আহিব মোৰ ডিলাৰলৈকে এইটো এইটো অফাৰটো দুৰ্গা পূজা নহয় যাওক গোটেই অক্টোবৰ মাহটো দিম আপোনালোকক এই গোটেই অক্টোবৰ মাহটো এইটো অফাৰ থাকিব যোনে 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 ইণ্টাৰেষ্টেড আছে ছেকেণ্ড হেণ্ড বাইক কিনাত আহিব এনেকুৱা দুৰ্গা পূজা বুলি নাই এই গোটেই অক্টোবৰ মাহটোৱে এইটো অফাৰ আপোনালোকৰ কাৰণে স্পেচিয়েলি যদি মোৰ ভিডিঅ'টো চাই অহা বুলি কয় তেতিয়া মই আপোনালোকক তেল 500ৰ আৰু হেলমেট এটা ফ্ৰী দি দিম আপোনালোকক যদি ইণ্টাৰেষ্টেড হয় আহিব আৰু বাইক লৈ যাব অকল হাইৱে অটোৰ ফালৰ পৰা যদি চেনেলটোত পোন প্ৰথমবাৰ আহিছে মোৰ চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰি যাব আৰু আপোনালোকৰ মৰম আৰু চেনেহৰ বাবে বহুত বহুত ধন্যবাদ মেনি মেনি থেংকছ সঁচাকৈ বহুত ছাপৰ্ট পাইছোঁ আগৰ ভিডিঅ'ত তাৰ কাৰণে আৰু ভাল ষ্টক লৈ আহিছোঁ আৰু ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ কাৰণে আশা কৰোঁ এনেকৈ ছাপৰ্ট কৰি থাকিব তো ব'লক আজি দেৰি নকৰোঁ ভিডিঅ'টো আৰম্ভ কৰোঁ লেটছ ষ্টাৰ্ট ফাৰ্ষ্ট ষ্টাৰ্টিং দেখাওঁ এখন মই মেষ্ট্ৰ' এজ লাষ্ট ভিডিঅ'ত দেখাইছিলোঁ এইখন মই এটা দি আছোঁ এতিয়া পূজা অফাৰ অফাৰ প্ৰাইজত 35000ত 2020ৰ মেষ্ট্ৰ' 35000ত 2020ৰ BS6 মেষ্ট্ৰ' এজ ব্লেক কালাৰত যেনেকৈ আছে সেনেকৈ যদি লৈ যায় 35000ত লৈ যাব পাৰিব BS6 মেষ্ট্ৰ' আৰু বোলে নহয় কিবা কিবি কাম কৰি দিব লাগিব নো ডাউট সেইখিনি মেকানিকেও দেখাইলে সেইখিনি কৰি দিয়া হ'ব আৰু মই আজি যিবিলাক গাড়ীৰ দাম কম দেই গাড়ীবিলাকত কিন্তু পেপাৰ্ছৰ প্ৰাইচটো ইনক্লুড নাথাকে পেপাৰ্ছটো এক্সট্ৰা এইটো আগতেও কৈছিলোঁ বহুতে কি হয় যিটো প্ৰাইচ কয় সেইটো প্ৰাইজত আহি পেলাই আকৌ বাৰ্গেনিং কৰে বাৰ্গেনিং কৰিব পাৰিব ন তো কৰক কিন্তু আমাৰ কাগজৰ খৰচটো থাকে সেই ইমান কম প্ৰাইজত দিয়াৰ পিছত আকৌ কাগজৰ খৰচ যেতিয়া এক্সট্ৰা হৈ যায় বহুত লছত হৈ যায় তেতিয়া বস্তুটো তো তাৰ কাৰণে আপোনালোকক বাৰ্গেনিং নকৰিব মই যিটো দাম কওঁ একদম ফাইনেল প্ৰাইজে আৰু
ব্লক কন্টিনিউ করো মেস্ট্রো এজ 2020 বিএস সিক্স যদি লাগে 35,000 নিব পারিব এখন 35,000 মেস্ট্রো এজ এইফালে আই যাও এনএস 160 বহুতে কৈছিল দাদা লাস্ট ভিডিও এনএস 200 দেখিলো এনএস 160 নাই আপোনাৰ ষ্টকত তো এনএস 160 চাই লওক এখন কন্ডিশন এতিয়া টায়ারৰ কন্ডিশন চাওক এইফালে ইঞ্জিন চাই লওক এনএস 160 খন তো এখনৰ বিশেষ একো কাম নাই কিবা কাম থাকিলেও গোটেইখিনি কাম আমি কৰি গাড়ী ৰেডিয়ে কৰি দিওঁ আপোনালোকক এনএস 160 2019 লাষ্টৰ এইখন তো এবিএছত আছে এবিএছত এনএস 160 যদি মেট গ্ৰে কালাৰটো কোনোবাই বিচাৰি আছিল ল'ব পাৰিব এইখন 72,000 72,000 এনএস 160 চাই লওক যদি বিচাৰি আছিল মাইলেজ প্লাছ লুকছ প্লাছ পিক আপ এনএস 160 ল'ব পাৰে 72,000 নেক্সট আহি যাওঁ এনএছ 125 এনএছ 125 বহুতে কমেণ্ট কৰিছিল দাদা ভিডিঅ'ত দেখা নাই এনএছ 125 লওক আজি লৈছোঁ এখন নহয় দুখন আৰু দুইখন 2023 এখন 5 মাহ হোৱা এখন 8 মাহ হোৱা তো এনেকুৱা ব্ৰেণ্ড নিউ লৈছোঁ 5 মাহ হোৱা 8 মাহ হোৱা এনএছ 125 যিবিলাক চলিছে 5,000-6,000 ব্ৰেণ্ড নিউ এনএছ 125 যদি এইটো কালাৰ ভাল পায় এইটো কালাৰ ল'ব পাৰে আৰু এটা ৰেড কালাৰ আছে এইটো দেখাই দিছোঁ এইখন ল'ব পাৰিব আপোনালোকে 90,000 এনএছ 125 আৰু যিবিলাক কৈছোঁ দেই কেছত ল'লে কিন্তু ফাইনেন্সত ল'লে এইখন 95,000 হৈ যাব দাম কাৰণ ফাইনেন্সত ল'লে ফাইনেন্সৰ খৰচা এক্সট্ৰা আহি যায় তাৰ কাৰণে যদি কেছত লয় এইখন মই 90,000 দিম আৰু যদি ফাইনেন্সত লয় 95,000 কিবা এটা যদি ভিডিঅ' চাই আহে কিবা এটা মই আৰু বাৰ্গেনিং কৰি দিম আপোনালোকক 2023 ক'ব পাৰে দাম বেছি হৈছে কিন্তু কৈ দিওঁ 2023 এইবিলাক 5 মাহ 6 মাহ হোৱা গাড়ী নেক্সট আহি যাওক আপাচি এইখন 2021 চলিছে 20,000 চলা এইখন আপাচি 09H মানে এখন কাৰ্বি আংলং ৰেজিষ্ট্ৰেশ্যন হয় ৰেজিষ্ট্ৰেশ্যন ট্ৰান্সফাৰৰ কাৰণে টেনশ্যন ল'ব নালাগে সেইবিলাক আমিয়ে কৰি দিম তো চাই লওক আপাচি এইখন মেৰুণ কালাৰত আছে বহুত ধুনীয়া কণ্ডিশ্যন টায়াৰ আছে ব্ৰেণ্ড নিউ টায়াৰ আছে একদম বহুত ধুনীয়া এবিএছত আপাচি 2V যদি বিচাৰি আছিল আহিব পাৰে আৰু এইবিলাক হেডলাইটত কিবা এইটো অ'কে ভাবো মাজে চাগে তো এইবিলাক যদি লাগে কাবাক আমি নিউ হেডলাইটত লগাই দিম বা এনেকৈ এনেকৈ যদি লৈ যোৱা কথা নাই দামত দামো সেই হিচাপত দিম যদি বোলে হেডলাইট লাগে হেডলাইটত নতুন লগাই দিয়া হ'ব একো প্ৰব্লেম নাই তাৰ কাৰণে এইখন দি দিম আপোনালোকক এইখন আপোনালোক দি দিম 85,000 এইবিলাক কোনো বাৰ্গেনিবল ৰেট নহয় দেই বাৰ্গেনিং নকৰোঁ মই আৰু 85,000 এইখন আপাচি 2V লৈ যাব পাৰিব আপোনালোকে এইখন চলিছে 20-21,000 2021 বি এছ ছিক্স নেক্সট এছ 125 অলৰেডি এখন দেখালোঁ অৰেঞ্জত এইবাৰ দেখাওঁ ৰেডত যদি বোলে ৰেড কালাৰত লাগে এন এছ 125 তাৰপৰা এনেকুৱা ব্ৰেণ্ড নিউ কণ্ডিশ্যন টায়াৰ কণ্ডিশ্যন চাওক ইঞ্জিনৰ কণ্ডিশ্যন চিল ইঞ্জিন এইখন চলিছে মাত্ৰ 5,000-6,000 অ' চৰি 6,000-7,000 কিলোমিটাৰ চলিছে চাওক চিকা মাৰি ধৰিছোঁ 7,000 কিলোমিটাৰ চলা এন এছ 125 2023 মাৰ্চত কিনা চাগে এইখন গাড়ী যদি ইণ্টাৰেষ্টেড হয় চাওক টায়াৰ চাওক লুমে যোৱা নাই টায়াৰ ছেকেণ্ড হেণ্ড কিনিলে এনেকুৱা গাড়ী কিনিব যাতে আপোনালোকৰ আফচোচ নহয় মানে একদম ব্ৰেণ্ড নিউ পাব আপোনালোকে তো এন এছ 125 7,000 চলা 2023 মাৰ্চত কিনা গাড়ী যদি কোনোবাই ইণ্টাৰেষ্টেড হয় ল'ব খোজে আহিব 95,000 দিম এইখন 2023 আৰু বাৰ্গেনিং হ'ব প্লাছ যদি কোনোবাই কেছত ল'ম বুলি আহে ন 90,000 দি দিম মই এখন এইখন যদি কোনোবাই কেছত ল'ম বুলি আহে 90,000 ল'ব পাৰিব এইখন এন এছ 125 নেক্সট আহি যাওঁ এফজেড বহুতে কয় দাদা এফজেড লাগে বাজেটত এইখন যেনেকৈ আছে এনেকৈ যদি লৈ যাব খোজে টায়াৰ যেনেকৈ আছে ব্ৰেক হওক হেণ্ডেল হওক যেনেকৈ আছে চাওক এইখন দি দিম 55,000 55,000 এফজেড এইখন যদি ইণ্টাৰেষ্টেড হয় আহি পেলাই চাই যাব 55,000 এফজেড চাই লওক 55,000 মই এফজেড দি আছোঁ আপোনালোকক ভাৰ্জন 2 2018 লাষ্টৰ 19 ফাৰ্ষ্টৰ এফজেড যদি ইণ্টাৰেষ্টেড হয় আহি চাব এইখন নেক্সট আহি যাওক পালচাৰ 220 কয় দাদা বাজেটত লাগে বাজেটত লাগিলে কি হয় জানে বাজেটত যদি বিচাৰে অলপ পুৰণা বয়সৰ ল'ব লাগিব নতুন বাইক ল'ব লাগিলে কি হয় দামটো সেনেকুৱা হয় তো এইখন এতিয়া হৈ গ'ল 2021 220 আৰু গেটআপ নেক্সটটো শ্ব'ৰুম চাই লওক ভাইজাৰতো স্ক্ৰেচ নাই তলৰ যিটো লাগে তলত এইবিলাক স্ক্ৰেচ পৰে সাধাৰণতে এইবিলাকে স্ক্ৰেচ পৰা নাই একদম ধুনীয়া আছে 17,000 চলা এইখন টায়াৰ চাওক 17,000 চলা এ বি এছত পালচাৰ 220 যদি বিচাৰিছিল ভাবি আছিল নতুন এখন লওঁ বহুত কিস্তি ভৰিম কিবা ভৰিম যদি কেছ টকা আছে 1,00,000 আহক লৈ যাওক এইখন কেছ হওক ফাইনেন্স হওক 1,00,000 ল'ব পাৰিব আৰু যদি কেছত লয় 95,000 এইখন দি দিম আপোনালোকক 95,000 নেক্সট আহি যাওক পালচাৰ 150 আছে চাই লওক চি এম তেনেকুৱা আছে ৰেড এণ্ড ব্লেকত চাই লওক এইখন কিন্তু কৈ দিওঁ 2020 এইবিলাক চাওক কণ্ডিশ্যন দেখিছে ইঞ্জিন চিল কণ্ডিশ্যন একদম ব্ৰেণ্ড নিউ কণ্ডিশ্যন 2022 পালচাৰ 150 যদি ইণ্টাৰেষ্টেড হয় এ বি এছত 6,000 চলা এইখন চাগে 6,000 চলিছে 7,000 চলিছে এইখন 7,000 চলা পালচাৰ 150 যদি ইণ্টাৰেষ্টেড হয় আহক 2022 বি এছ ছিক্স যদি ইণ্টাৰেষ্টেড হয় এইখনৰ দাম আহিব আপোনালোকৰ 90,000 যদি ল'ব খোজে আৰু যদি বোলে কোনোবাই কেছত ল'ম বুলি খুজিছে 85,000 লৈ যাওক এতিয়া পালচাৰ 150 কৈ দিওঁ দেই 1,50,000 পৰে অলমষ্ট তো আধা দামতে দিম মই 85,000 লৈ যাওক এইখন পালচাৰ 150 মাত্ৰ 7,000 চলা নেক্সট আহি যাওক এন এছ 160 এইখনৰ কথা বহুতে কয় যে এন এছ 160 লাগে নতুন লুকছত তো এইখন 2022 টায়াৰ কণ্ডিশ্যন চাওক ব্ৰেণ্ড নিউ নেক্সট ইঞ্জিন চাওক চিল ইঞ্জিন চলিছে মাত্ৰ 4,000 ৰেড এণ্ড হোৱাইট
graphics of Sari as a Sola NS160 is interested. Hoy, Tolo Serial Hydus of Photo Scratch Nibodit. Echo Scratch Nibindasa, put a photo with Serema, video Palkate Hydugari, come to the photo with Serebel on Hoyapunoke. To the interested Hoy NS160, Izop, Econlojop, Eclac Dozor, Judica Stock, Kinner Financial, Eclac Ponroza, Eclac Dozor, Cagos Patti, Milidimo, Econzo, Abnamoko Cagos, or a Cosu extra bo, Econ Eclac Dozor, Cagos Patti, Bonadim of Naloko. Next, I saw Apache 4B. Do the interest of the Apache 4B blue color of a say a fellow silo, ABS condition silo blue color of Apache condition. Those are solar Apache only 10,000 kilometers. So, say a con Apache tall cell silo or a scratch name measure in the interested toy a con loja paribo 85,000. Yes, of finance of 85,000 a con loja paribo at item. So bargaining no coiba hippala, dam hekanam and got amrafus at the bargaining no 85,000 econ Apache 4B. The 11000 solise 2021 BS6 engine. Next I jao 2B. Already ekhon red color dekhalo 2B ebari dekha apnar ekhon white color. Tar 20r lastor hoy 2021 faster ho pare. Exact mane jano boyok tu 2020r lastor ba 21r faster seal engine white color 2B. Jodi kon bhai bisare en racing moto GP type or looks or white or white looks or belege ahe. To ABS or ekhon jodi bisari ase lobo paribo ekhon 85000. Eta 85000 lobo paribo. Case of finance of Econ white color 2B, solicit matro, a visa, a quiz a sola icon, Apache 2B. Next, I have a pulsar 220 on Sapare, Buteco condamot 220 legge, by 180 legge. Pulsar even condamot one other can be civil, you will make original color to red hoy, yet a graphics coras, yellow, a pink coras, so the interested hoy, econ pulsar 220. The Lobo who have not a solely is a total loja paribo, cargos, patti, bonapalazo, Abnala Quede, Comdamot, I guess, solely is a total 220 didim. Do you have BCC bike, Matro Solly is a rot, do you have terror models again? The interested toy cargos patti milli, solely is a rot. Next, I have a Hornet. Hornet on a Buddha comment gorizil, Hornet of Buddha Halpai Solaje to Honda, mileage of Halpai, Gary Halpai Honda. Honda company je tu led headlight logot hornet kon ahe akfar tire condition cha bu dhuniya condition ta ase ekon loi jabari 55000 hornet including transfer kagos to bonai pelai dim moi ekon apnalok hornet jibla koi disu kagos bonai dim bu ebla kagos bonai dim aru jibla mane kagos kotha kona damo kotha asu dame ek kagos to extra aibo moi jot koi disu to di dim apnalok 55000 ma kagos pati bonai pelai hornet kon di dim next ahe jao ns200 bohotore demand thake ns200 tire condition pas dehailo Tire chak, lumi zone tire boot dhuniya condition ta ase. ABS or NS200 condition chak. NS200. Dekhai dibo back side to NS200 no. Side red and black. Agote anisilu white. Ebar into red and black. 2019 lastor 20 fastor. Tire chak ki brand new tire ase. Eku kam nai loi bindas gari sola. Party registration jodi interested hoy including transfer 90000 dim ekhon 90000 including transfer aru bole koy nije transfer koribo paribo ma hitu subidha dim ekhonot transfer apnaloke nije kori lobo jao ekhon 85000 loi jao paribo ns 200 abs matro solise 20000 kilometer next I jao r15 v3 agote blue dekhalo blue boot sell kore kintu bohute kase black lage black na thake stockot to r15 v3 black or demand to beshi So, lock black or low is tire condition. So, brand new. Long joint. Econ same. These are solar on R15 V3. Black color, genuine. Customer Kali Nize get a signal like a modification. Go to Baki, Eku Corona Garicon, silo condition. Econ to the R15 V3. Beside the seal, Enuka conditioner. Econ I lock. Moidim Apunaloko 130. Eclac 300 low paribo. Eclac 300 low paribo. 21 or model. Bizar kilometer solicitation. Low paribo 130,000. On table, Aruki Batam is so edit of the law, Susimur, Pido to Sai, Aklak 3 to Kosu, to Kagos Patti Mili Pelagosudam, Aklak 3 of Law Paribacon, Aron Pai, P3 Duezer Equisor Decon, Arover Kodu Duezer Equisor. 2021 or model, Bizar Kilometer Solicicon, Law Paribo 130,000. On table, Aruki Batam is so edit of the law, Susimur, Pido to Sai, Aklak 3 to Kosu, to Kagos Patti Mili Pelagosudam, Aklak 3 of Law Paribacon, Aron Pai, P3 Duezer Equisor Decon, Arover Econ. Pulsar 150. It has the budget of Bissar and Pulsar 150 Kunobai. Econ Lopera, Satyas at the motor conditions of engine seal engine, silo condition. Pulsar 150. The Bissaria Kunobai budget of Satyas at Toka, Duezer Unisor Decon, Unisor Pulsar 150. Odilu Duezer Holon Hoi Ponoron Hoi, Duezer Unisor Pulsar 150, 60,000. Satyas at Toka Pulsar 150. Next size of Glamour, most demanding bike. Second not glamour ei model to karon notun jetu na he punisu notun bole notun ke ako launch koribo hero company e karon itiar model kita no chole agor kita jiman chole hero glamour model to
এইখন যদি লব খোঁজে চাই লোক টপ টু বটন একো কাম নাই গাড়ীখনত সিল ইঞ্জিন হয় বহুত ধুনীয়া আন্ডাৰ 30,000-35,000 চলা মাত্ৰ এখন 2018 লাষ্টৰ 19 ফাষ্টৰ গ্লেমাৰ এখন যদি লব খোঁজে ইণ্টাৰেষ্টেড হয় 33,000-35,000 চলা এখন গ্লেমাৰ 2018 লাষ্টৰ 2019 ফাষ্টৰ এখন লব পাৰিব 58,000 ইনক্লুডিং ট্ৰান্সফাৰ কাগজ পাতি মিলি 58,000 এখন গ্লেমাৰ লব পাৰিব যদি ইণ্টাৰেষ্টেড হয় এখন আহক এইবিলাক বেছি নাথাকে ষ্টকত এক দুই পিছে থাকে আৰু বিচাৰি পোৱা টান এনেকুৱা গ্লেমাৰ এনেকুৱা কণ্ডিশ্যনত তো যদি ইণ্টাৰেষ্টেড হয় 58,000 আহক এখন গ্লেমাৰ চাই যাওক নেক্সট আহি যাওক ৰয়েল এনফিল্ডৰ ক্লাছিক 350 গান মেটেল কালাৰ এইটো গান মেটেল কালাৰ মোষ্ট বঢ়িয়া কালাৰ এইটো ব্লেকৰ পিছত গান মেটেল কালাৰটো চলে চিল ইঞ্জিন চাই লওক এতিয়া কাষ্টমাৰে গাড়ীখন আনোতে লেগ গাৰ্ড নাছিল তো তেনেকৈ আহিছে মই লেগ গাৰ্ড লগাই দিম কাৰণ লেগ গাৰ্ড লগালে কি হ'ব গাড়ীখন ছেফটি আহে আপোনালোকৰ নিজৰ কাৰণে ছেফটি তো ক্লাছিক 350 যদি বিচাৰি আছিল 2019 110,000 টকাত নিব পাৰিব এইখন 110,000 টকাত দি দিম মই বেক টায়াৰটো চাই লওক ব্ৰেণ্ড নিউ টায়াৰ ক্লাছিক 350 গান মেটেল কালাৰত 110,000 নিব পাৰিব এইখন 2019 ক্লাছিক 350 বহুতে কয় বহুতো কমত লাগে কিমান কমত দিম এইখন দিম আপোনালোকক 15,000 এক্টিভা চাওক এক্টিভা বহুতে কমত বিচাৰি থাকে 15,000 টকাত এক্টিভা যেনেকৈ আছে সেনেকৈ লৈ যাব লাগিব কিবা কাম থাকিলে আপুনি নিজে কৰিব লাগিব কিন্তু 15,000 টকাৰ এক্টিভাৰ একো গেৰাণ্টি ল'ব নোৱাৰি বাকী কাগজৰ খৰচা এক্সট্ৰা 15,000 টকাত এক্টিভা যদি বিচাৰি আছিল সস্তাত 15,000 টকাত ব্লেক কালাৰ এক্টিভা ভালকৈ দেখাই দিওঁ চাই লওক বহুতে ডাফ থাকিব পাৰে টায়াৰ চাওক টায়াৰ এনেকুৱা হৈছে ফাটা আছে টায়াৰৰ বঢ়িয়া কণ্ডিশ্যন ৰানিং কণ্ডিশ্যন ছেল্ফ লয় এইখন গাড়ীয়ে বিন্দাছ চলাই যাওক আৰু এক্টিভা ব্লেক কালাৰত এইখন যদি ইণ্টাৰেষ্টেড হয় 15,000 টকাত লৈ যাব পাৰিব হাইৱে অটো বৰাগাঁৱৰ পৰা নেক্সট আহি যাওক পালচাৰ 220 2019 ABS মডেলত এইখন পালচাৰ 220 চাই লওক কণ্ডিশ্যন টায়াৰকেইটা গ্ৰিপ গৈছে টায়াৰ নতুন টায়াৰ লগাই দিম ABS মডেলত চাই লওক ইঞ্জিন চিল ইঞ্জিন এইখন পালচাৰ 220 ৰেড এণ্ড ব্লেক অলৰেডি এখন দেখাইছিলোঁ 2021 এইখন 2019 এখন দি দিম আপোনালোকক 75,000 2019 ABS মডেল পালচাৰ 220 যদি ইণ্টাৰেষ্টেড হয় আহক চাওক লৈ যাওক 75,000 পালচাৰ 220 2019 আপোনালোকৰ সন্মুখত পালচাৰ 150 এখন ধুনীয়া ব্লু কালাৰত যাক বাজেটত লাগে 50,000 পালচাৰ 150 চাই লওক কণ্ডিশ্যন একদম ধুনীয়া ব্ৰেণ্ড নিউ কণ্ডিশ্যনতে আছে 2016 লাষ্টৰ 17 ফাৰ্ষ্টৰ পালচাৰ 150 ব্লু কালাৰৰ ডিক্স মডেলত যদি ইণ্টাৰেষ্টেড হয় 50,000 দি দিম মই আপোনালোকক এইখন যদি ইণ্টাৰেষ্টেড হয় আহি চাব পাৰিব 50,000 পালচাৰ 150 যদি ইণ্টাৰেষ্টেড হয় সোনকালে আহিব কাৰণ এইবিলাক পিছ কম দামত দিলে গুচিয়ে যায় গতিকে যদি বিচাৰে কম দামত পালচাৰ 150 50,000 লৈ যাওক এইখন আপোনালোকক 2019 5G এক্টিভা বহুতে বিচাৰে বাজেটত লৈ যাওক এইখন 55,000 এক্টিভা 2019 লাষ্টৰ 20 ফাৰ্ষ্টৰ ইণ্টাৰেষ্টেড যদি হয় এক্টিভাৰ তাকো এনেকুৱা কণ্ডিশ্যনত ব্ৰেণ্ড নিউ কণ্ডিশ্যনত আহি চাব পাৰে এইখন 5G 55,000 ল'ব পাৰিব এক্টিভা 5G যদি ইণ্টাৰেষ্টেড হয় আহি যাওক এখনো চলিছে মাত্ৰ 30,000 কিলোমিটাৰ চলা এক্টিভা 5G নেক্সট আহি যাওক এণ্টক ব্লেক পেণ্টাৰ বহুতে বিচাৰে ব্লেক পেণ্টাৰ এডিশ্যনটো মই আনিছিলোঁ 4-5 বিক্ৰী হৈ গ'ল এতিয়া আছে এখন আহিব আৰু কেইখনমান সোমাব বৰ্তমান আছে এক পিছে যদি ইণ্টাৰেষ্টেড হয় এণ্টকৰ ব্লেক পেণ্টাৰত 13,000 চলিছে 2022 এণ্টক যদি বিচাৰে আপোনালোকে কাগজ পাতি ইনক্লুডিং ট্ৰান্সফাৰ মিলাই 80,000 টকাত দি দিম 80,000 আৰু বোলে নহয় বোলে আপোনালোকে নিজে কৰিব বা যদি আপোনালোকে বাৰ্গেনিং কৰিব খোজে তাত মই আপোনালোকৰ কাৰণে বাৰ্গেনিং কৰিম যদি মোৰ ভিডিঅ'টো চাহ বুলি কয় মই নিশ্চয় বাৰ্গেনিং কৰিম এইখনত বৰ্তমান মই 80,000 বিচাৰিছোঁ ইনক্লুডিং কাগজ পাতি ট্ৰান্সফাৰ লৈ পেলাই যদি কেছত লয় মই কেছ ডিস্কাউণ্ট ভাল মোটা ডিস্কাউণ্ট দি দিম আপোনালোকক আৰু নেক্সট আহি যাওক ৰেচিং এডিশ্যনত এণ্টক যদি বিচাৰে কম দামত এণ্টক এইখন চাওক 60,000 টকাত এণ্টক 60,000 টকাত এণ্টক পোৱাটো টান তাকো এনেকুৱা ধৰণৰ কণ্ডিশ্যন এই 20,000 চলা 18,000 চলা এইখন 18,000 ৰানিং 2020 DS6 এণ্টক ৰেচিং এডিশ্যনত কণ্ডিশ্যন চাওক বহুত ব্ৰেণ্ড নিউ ধুনীয়া কণ্ডিশ্যনত আছে চলিছে মাত্ৰ 18,000 এইখন এণ্টক ৰেচিং এডিশ্যন 2020 DS6 দিম 60,000 টকাত ল'ব পাৰিবা আৰু যদি কোনোবাই কিন্তু কয় যে ফাইনেন্সত ল'ম ফাইনেন্সত ল'লে 65,000 60,000 টকাত এণ্টক কেপ্টেন আমেৰিকা মাৰ্ভেলৰ আৰু এটা এডিশ্যন কেপ্টেন আমেৰিকা যদি ভাল পায় আহি যাওক এইবিলাক এক্সট্ৰা কিবা কিবি গ্ৰাফিক্স লগাই লাগিছে এইবিলাক উঠাই দিম অৰিজিনেল যিটো কেপ্টেন আমেৰিকাৰ লুক সেইটো আহি যাব আপোনালোকৰ যদি ইণ্টাৰেষ্টেড হয় কেপ্টেন আমেৰিকা চলিছে মাত্ৰ 20,000 এইখন 2021 কেপ্টেন আমেৰিকা যদি ইণ্টাৰেষ্টেড হয় লৈ যাব পাৰিব আপোনালোকে 70,000 তাতো মই বাৰ্গেনিং কৰিম যদি মোৰ ভিডিঅ' চাই বুলি কয় আপোনালোকে 70,000 বাৰ্গেনিং হৈ যাব এইখন কেপ্টেন আমেৰিকা এডিশ্যন এণ্টক চলিছে মাত্ৰ 20,000 2021 নেক্সট আহি যাওক ৰেচিং এডিশ্যনত এণ্টক নগাঁও ৰেজিষ্ট্ৰেশ্যন যদি বিচাৰে আহক 70,000 2022 মডেল এণ্টক এইবিলাক চাই লওক কণ্ডিশ্যন 2022 ৰেচিং এডিশ্যন এণ্টক
বহু ধুনিয়া টায়ার কন্ডিশন চাওক ব্রেন নিউ হয়ে আছে টায়ার তো যদি এন্টক বিচারিছিল এনেকুয়া ব্রেন নিউ কন্ডিশনত আহি যাওক 70,000 টাকাত এন্টক দিম আপোনালোক এনেকুয়া গেটাপত গেটাপ চাওক গাড়ির একদম ব্রেন নিউ হয়ে আছে একদম কম চলা 20,000 চলাইবিলাক 20 নয় এখন চাগে 21,000 চলিছে যদি রেসিং এডিশন এন্টক বিচারে আহি যাব এইখন লই লো পারিব নেক্সট আহি যাওক গ্লেমারত বাজেটত লাগে গ্লেমার বহুতে কয় গ্লেমার লাগে বাজেটত লই লোক এখন 40,000 গ্লেমার চাই লোক কন্ডিশন কন্ডিশন চাই লোক 40,000 গ্লেমার কন্ডিশন চাওক 40,000 গ্লেমার এখন এরকম ধরনের কন্ডিশনের গ্লেমার নাপায় ইমান কম দামত 40,000 দিম আপনার 2016 গ্লেমার গ্লেমার কত পাব আপনার 40,000 টাকা গতি যাতে পায় নে না পায় না জানো মূর ডিলারত পাব আহক আপনার দিম এখন 40,000 টাকা যদি আহে সকালে লোবার 40,000 টাকা 2016 গ্লেমার নেক্সট আহ যাও লেটেস্ট একটিভা মই যেটা কয়েছিল বহুতে কয়েছিল দাদা আমাক কিস্তির টানা গাড়ি লাগে এক বছর পুরনি গাড়ি লাগে লোক এক বছর পুরনি 2022 একটিভা 6G BS6 চলিছে মাত্র 12,000 কিলোমিটার চলিছে মাত্র চাবি যদি লাগি আছে মই দেখাই দিওঁ আপোনালোকক অডোমিটার এইটো চাওক জ্বলি আছে 12,000 কিলোমিটার চলা এখন একটিভা যদি ইণ্টাৰেষ্টেড হয় আহি যাওক এখন ক'ব লগা একো নাই টায়াৰ কোম্পানী টায়াৰ অৰিজিনেল কেতাপতে আছে 12,000 চলা এখন একটিভা কি লাগে আপোনালোকক আৰু এনেকুৱা ধৰণৰ ৰেটত দিম 70,000 এখন একটিভা লৈ যাব পাৰিব 2022 এক বছৰ পুৰণি মাত্ৰ 12,000 চলিছে নেক্সট আহি যাওক পালচাৰ 150 এইখন চাওক গেটআপ চাওক পালচাৰ 150 2019 এখন পালচাৰ 150 বহুত ধুনীয়া কণ্ডিশ্যনত আছে ক'ব গ'লে ব্ৰেইন নিউ আৰু নেক্সট শ্ব'ৰুম কণ্ডিশ্যনত আছে গাড়িখন বৰ্তমান জাষ্ট আহিছে এখন যোৱাকালি এখন মোবিল চবিল মই চেঞ্জ কৰি আজি থৈ দিম গাড়ীখন তেতিয়া আপোনালোকে আহে লৈ যাব পাৰিব ডাইৰেক্ট আৰু মানে গাড়ীখন ৰেডি কৰা নাই মানে অইল চেঞ্জ কৰা নাই কাষ্টমাৰৰ পৰা জাষ্ট কালি আহিছে এক্সেঞ্জ কৰিছে বেলেগ এখন গাড়ী লৈ গৈছে আমাৰ পৰাই যদি ইণ্টাৰেষ্টেড হয় আপোনালোকে চাওক টায়াৰ চাওক ব্ৰেইন নিউ টায়াৰ যোনে ৰাখিছে তেখেতক মৰমত ৰাখিছে বিৰাট মৰমত ৰখা পালচাৰ 150 2019 এখন চলিছে এখন 35,000 নেকি 35,000 মান চলিছে এখন পালচাৰ 150 যদি ইণ্টাৰেষ্টেড হয় আহি যাব আপোনালোকে চাব পাৰিব এখন 70,000 লৈ যাব পাৰিব পালচাৰ 150 70,000 যিটো কৈছোঁ কেছত ল'লে আৰু ডিস্কাউণ্ট দি দিম মই এইটো আপোনাৰ আৰু বাৰ্গেনিং হৈ যাব মোৰ ভিডিঅ'টো খালি চাই আহা বুলি ক'ব চাই দিওঁ আৰু এখন একটিভা এখন হৈ গ'ল 2017 একটিভা এখন 40,000 টকাত দি দিম আপোনালোক মই 40,000 টকাত 2017 একটিভা 4G যদি ইণ্টাৰেষ্টেড হয় আহি যাব এইখন একটিভা লৈ যাব পাৰিব এখন একটিভা জাষ্ট যোৱাকালি আহিছে ৱাশ্বিং কৰা হোৱা নাই তাৰ কাৰণে অলপ ধোৱা ধোৱা হৈ আছে বাট এইখনো ধুনীয়া চাইন আহি যাব এটা যেতিয়া আপোনালোকে আহিব এইখনো দি দিম আপোনালোক মই 40,000 টকাত এখন একটিভা 2017 নেক্সট দেখাওঁ আপোনালোকক এখন ডিউক 250 ব্ৰেণ্ড নিউ অক্টোবৰত কিনা এখন তাৰমানে এই অক্টোবৰ মাহ পালে যিহেতু এক বছৰ হ'ল অক্টোবৰ মাহটো শেষ হোৱাৰ লগে লগে এক বছৰ কমপ্লিট হৈ যাব এইখন ডিউক 250ৰ বহুতে বিচাৰে কাৰণ এনেকুৱা ষ্টক মানে লাগে ছেকেণ্ড হেণ্ড কিন্তু লাগে ব্ৰেণ্ড নিউ টাইপ তো এইবিলাক হ'ল ছেকেণ্ড হেণ্ড কিন্তু হয় নেক্সটটো শ্ব'ৰুম টায়াৰ একেবাৰে ব্ৰেণ্ড নিউ টায়াৰ লুমে যোৱা নাই এডালো ইঞ্জিন চিল এইফালে চাওক টায়াৰ চাওক ব্ৰেণ্ড নিউ টায়াৰ এডালো লুমে যোৱা নাই এতিয়ালৈকে তো এনেকুৱা চিল ইঞ্জিনত ডিউক 250 যদি লাগে ইণ্টাৰেষ্টেড যদি হয় আহি চাব পাৰিব এইখন ৰেড এণ্ড ব্লেক এণ্ড অৰেঞ্জ গ্ৰাফিক্সত আছে এইখন এইখন চলিছে মাত্ৰ 8,000 কিলোমিটাৰ চলা এই 8,000 চলা এখন ডিউক 250 বিচাৰে ছেকেণ্ড হেণ্ডত নেক্সটটো শ্ব'ৰুম টাইপ কণ্ডিশ্যন ল'ব পাৰে এইখন মই চাউণ্ডটো শুনাই দিওঁ আপোনালোকক ইঞ্জিনৰ তো এইখন এতিয়া মই আপোনালোকক ষ্টাৰ্ট কৰি দেখাওঁ ষ্টাৰ্ট কৰাচোন অ'কে চাউণ্ডটো শুনক এতিয়া ইঞ্জিনত এক্সস্টৰ চাউণ্ড শুনক ডিউক 250 যদি ইণ্টাৰেষ্টেড হয় এনেকুৱা ব্ৰেণ্ড নিউ কণ্ডিশ্যনত এইখন ল'ব পাৰিব কেছত যদি লয় 2,10,000 টকাত দি দিম এইখন ডিউক 250 যদি ইণ্টাৰেষ্টেড হয় কোনোবাই এক বছৰ হ'ব এই অক্টোবৰ মাহটো কমপ্লিট হ'লে যদি মোৰ ভিডিঅ' চাই আহা বুলি কয় ন আৰু কেছ ডিস্কাউণ্ট দিম আপোনালোকক এইখনত তো বৰ্তমান 2,10,000 মই এক্সপেক্ট কৰিছোঁ ইনক্লুডিং ট্ৰান্সফাৰ KTM ডিউক 250 এক বছৰ পুৰণাৰ মানে 2022 অক্টোবৰত কিনা এখন মডেল 8,000 কিলোমিটাৰ চলিছে মাত্ৰ এখন ডিউক 250 যদি ইণ্টাৰেষ্টেড হয় আহিব আপোনালোকে এনেকুৱা এনেকুৱা ব্ৰেণ্ড নিউ গাড়ীও ৰাখিম হয় আপোনালোকে আহিব মোৰ শ্ব'ৰুমত এপাক গাড়ী ল'ব নালাগে আপোনালোকে আহি চাহ একাপ খাই যাব লাগিলে মোৰ শ্ব'ৰুমত আহি যদি ইণ্টাৰেষ্টেড হয় আহিব যদি বিচাৰি আছে গুৱাহাটীত যদি আহে এপাক আহি যাব কাৰণ ন গণেশগুৰি যাব লাগে না চানমাৰি যাব লাগে না পল্টন বজাৰ যাব লাগে না ফেঞ্চি বজাৰ যাব লাগে ডাইৰেক্ট হাইৱেতে আছে মোৰ এই ডিলাৰটো তো আপোনালোকে যদি আহে খানাপাৰা বা জালুকবাৰীত এপাক 2 কিলোমিটাৰ ওচৰতে আছে বৰাগাঁও আহি যাব এবাৰ ডিলাৰত বাইকত পাক মাৰি যাব সোমাই যাব চাই যাব হাইৱেটত যদি কিবা পচন্দ লাগে লৈ যাব মোক লগ ধৰি মোক মৰম চেনে যিটো পাইছোঁ আপোনালোকৰ তাৰ কাৰণে আজি এই যশত এইটো
এইটো এটা কাম কৰি পেলালো আৰু তো ভিডিওটো যদি অকণমান হলেও ভাল লাগিছে নিশ্চয় ভিডিওটো লাইক কৰিব আৰু কমেন্ট কৰিব আৰু ভিডিওটো শ্বেয়াৰ কৰিব আপোনাৰ নালাগিলে বেলেগ যদি কাৰোবাক লাগে তেখেতক শ্বেয়াৰ কৰক আৰু চেনেলটো ছাবস্ক্রাইব কৰি ফেচবুক পেজত ফলো আৰু লাইকটো মাৰি দিব তেতিয়া কি হয় ফেচবুকত মোৰ ফলোৱাৰ্ছখিনি বাঢ়িব তাতেও মৰম চেনেলবিলাক পাওঁ কাৰণ এই ভিডিঅ'টো ফেচবুকতো থাকিব ইউটিউবতো থাকিব তাৰ কাৰণে বহুতে কুৱেৰি কৰি থাকে ফাইনেন্স যদি কৰিব খুজিছে ন অহাৰ আগতে আধাৰ কাৰ্ড পেন কাৰ্ড এ টি এম কাৰ্ড আৰু বেংকৰ পাছবুক এই চাৰিটা বস্তু মেণ্ডেটৰী এই চাৰিটা বস্তু লগত থাকিলেহে আহিব মানে ফাইনেন্সত ল'ম বুলি ভাবিলে আৰু ফাইনেন্সত বয়স 22 বছৰ হ'ব লাগিব মেণ্ডেটৰী 22 বছৰ কমপ্লিট হ'ব লাগিব আপোনাৰ যদি আপুনি ফাইনেন্সত এখন বাইক বা স্কুটি ল'ম বুলি ভাবিছে আৰু বহুতে সোধে মাৰ নামত হয় না ফিমেলৰ নামত স্কুটি হ'ব সাধাৰণতে 1 লাখ 1.5 লাখ টকীয়া বাইক ফাইনেন্স নকৰে মাকৰ নামত বিশেষকৈ দেউতাকৰ নামত কৰে বা খা কৰোঁ আপোনালোকৰ ভিডিঅ'টো চাগে ভাল লাগিছে যদি ভাল লাগিছে ভিডিঅ'টো নিশ্চয় শ্বেয়াৰ কৰিব গতিকে নেক্সট ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় জয় হিন্দ জয় অসম টাটা।